নমস্কাৰ বন্ধু বান্ধৱীসকল ইউটিউব চেনেলটোৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি এই ভিডিঅ'টোত আপোনালোকক দেখুৱাম যে অনলাইনত ৰেচন কাৰ্ড এপ্লাই কেনেকৈ কৰা হয় এই ভিডিঅ'টোত দেখুৱাম। বন্ধুসকল, অনলাইনত ৰেচন কাৰ্ড এপ্লাই কৰিবলৈ হ'লে প্ৰথমতে আপোনালোকে ইউজাৰ আইডি বনাব লাগিব। বন্ধুসকল, আজি আমি এই ভিডিঅ'টোত আপোনালোকক দেখুৱাম যে ইউজাৰ আইডি কেনেকৈ বনোৱা হয়। বন্ধুসকল, নেক্সট ভিডিঅ'টোত আপোনালোকক দেখুৱাম অনলাইনত ৰেচন কাৰ্ড এপ্লাই কেনেকৈ কৰা হয়। বন্ধুসকল, আপোনালোকৰ ওচৰত মোৰ এটা সৰু ৰিকুৱেষ্ট থাকিল, যিসকল বন্ধু বান্ধৱীয়ে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু লগতে বেল আইকনটো দবাই দিবা। আহক বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, প্ৰথমতে ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰিবা। বন্ধুসকল, প্ৰথমতে ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰিবা। অ'পেন কৰি চাৰ্চ কৰিবা ৰেচন কাৰ্ড বা foodweb.com চাৰ্চ কৰিবা। এতিয়া ৰেচন কাৰ্ড ডিটেইল অন ষ্টেট পৰ্টেল, মই এইটোত ক্লিক কৰিছোঁ। এইটোত আপোনালোকে ক্লিক কৰিবা। ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখা পাইছা চাইন ইন ৰেজিষ্টাৰ, এইটোত ক্লিক কৰিবা। এইটোত ক্লিক কৰাৰ পিছত ইয়াত ইউজাৰ আইডি, পাছৱাৰ্ড, চেপ্টাৰ কোড, যিহেতু আপোনালোকৰ হাতত ইউজাৰ আইডি পাছৱাৰ্ড নাই, সেইকাৰণে আপোনালোকে ইউজাৰ আইডি আৰু পাছৱাৰ্ড বনাব লাগিব। ইউজাৰ আইডি আৰু পাছৱাৰ্ড বনাবলৈ হ'লে ইয়াত আপোনালোকে দেখা পাইছা নিউ ইউজাৰ ৰেজিষ্ট্ৰেশ্যন, নিউ ইউজাৰ ৰেজিষ্ট্ৰেশ্যন, এইটোত আপোনালোকে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ পাৰ্চনেল ডিটেইলটো এণ্টাৰ কৰিব লাগিব। ইয়াত ইউজাৰ নেম ইন ইংলিছ, ইয়াত আপোনালোকৰ নেমটো ইংলিছত লিখিব লাগিব। এতিয়া ইংলিছত লিখি আছোঁ। এতিয়া ইয়াত ইউজাৰ নেম ইন লোকেল লেংগুৱেজ, ইয়াত আপোনালোকে অসমীয়া লেংগুৱেজত লিখিব লাগিব। অসমীয়া লেংগুৱেজত নিলিখিলেও হ'ব। এতিয়া ইয়াত আপোনালোকৰ মাদাৰ নেমটো এণ্টাৰ কৰিব লাগিব। ইয়াত আপোনালোকৰ ফাদাৰ নেমটো এণ্টাৰ কৰিব লাগিব। ইয়াত ফাদাৰ নেমটো অসমীয়া লেংগুৱেজত লিখিব লাগিব, নিলিখিলেও হ'ব। ইয়াত আপোনালোকৰ জন্মৰ তাৰিখটো এণ্টাৰ কৰিবা। ইয়াত ইণ্ডিয়ান ছিলেক্ট কৰিবা। ইয়াত ইউজাৰ এজ মাষ্ট বি বিটুইন 18 and 1 to 5। ইয়াত আপোনালোকে নেশ্যনেলিটি ছিলেক্ট কৰিব লাগিব। ইয়াত আপোনালোকৰ মোবাইল নম্বৰটো এণ্টাৰ কৰিবা। ইয়াত আপোনালোকৰ জন্মৰ তাৰিখটো এণ্টাৰ কৰিব লাগিব।
98 এতিয়া আপোনালোকে এইটোত ক্লিক কৰিবা এইটোত ক্লিক কৰাৰ পিছত ইণ্ডিয়ান এইটো সিলেক্ট কৰিবা ইয়াত আপোনালোকে ডেট অফ বাৰ্থটো এন্টাৰ কৰিবা ইয়াত আপোনালোকে নেশ্যনেলিটিটো এন্টাৰ কৰিবা নেশ্যনেলিটি ইণ্ডিয়া এন্টাৰ কৰিছো ইয়াত আপোনালোকৰ মোবাইল নম্বৰটো এন্টাৰ কৰিবা ইয়াত আপোনালোকৰ ইমেইল এড্ৰেছটো এন্টাৰ কৰিবা ইমেইল আইডিটো এন্টাৰ কৰিবা ইয়াত আপোনালোকৰ আধাৰ নম্বৰটো এন্টাৰ কৰিবা আধাৰ নম্বৰটো এন্টাৰ কৰাৰ পিছত অফিচিয়েল ডিটেইল হল সেন্ট্ৰেল মিনিষ্ট্ৰি ষ্টেট গভৰ্নমেণ্ট ডিপাৰ্টমেণ্ট /NIC ষ্টেট ইউনিট এইটোত আপোনালোকে টিক চিন লগাই দিবা তলত দেখা পাইছা Is your department office in same state UT? Yes, your department office in some state UT. No, your department office in other state UT. এইটোত আপোনালোকে টিক চিন লগাই দিবা টিক চিন লগোৱাৰ পিছত ইয়াত অফিস স্টেট ইয়াত আপোনালোকৰ ষ্টেটটো সিলেক্ট কৰিবা মোৰ ষ্টেট আসাম মই আসাম সিলেক্ট কৰিছো ইয়াত আপোনালোকৰ ডিস্ট্ৰিক্টটো এন্টাৰ কৰিবা ইয়াত আপোনালোকে তাকসিলটো সিলেক্ট কৰিবা ইয়াত আপোনালোকৰ ভিলেজ টাউনটো এন্টাৰ কৰিবা ইয়াত ডিপাৰ্টমেণ্ট এন্টাৰ কৰিবা ইয়াত ইউজাৰ ৰোল ইয়াত আপোনালোকে ইউজাৰ আইডি যিকোনো এটা বনাই লবা বনোৱাৰ পিছত ইয়াত আপোনালোকে টিক চিন লগাই দিবা টিক চিন লগোৱাৰ পিছত ইয়াত প্ৰিফাৰেড লগইন আইডি ইয়াত আপোনালোকে এটা আইডি ক্ৰিয়েট কৰি লবা ক্ৰিয়েট কৰাৰ পিছত আপোনালোকে চেক এভেইলেবিলিটি এইটোত ক্লিক কৰিবা এইটোত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে চেপ্টাৰ কোডটো এন্টাৰ কৰিবা চেপ্টাৰ কোডটো এন্টাৰ কৰাৰ পিছত আপোনালোকে সেভ এইটোত ক্লিক কৰিবা সেভ এইটোত ক্লিক কৰিলে আপোনালোকৰ ইউজাৰ আইডিটো ক্ৰিয়েট হৈ যাব বন্ধুসকল মোৰ ইউজাৰ আইডি বনোৱা আছে সেই কাৰণে মই আপোনালোকক বনোৱাই দেখুৱাব নোৱাৰিলোঁ বন্ধুসকল নেক্সট ভিডিঅ'টোত মই লৈ আহিম ৰেশন কাৰ্ডৰ লগত আধাৰ কাৰ্ড লিংক কেনেকৈ কৰা হয় ডেসক্ৰিপশ্যন বক্সত সেইটো ভিডিঅ'টো আপোনালোকে পাই যাবা বন্ধুসকল মোৰ ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহলে মোৰ ভিডিঅ'টোত লাইক কমেন্ট এটা কৰি লবা আৰু আপোনালোকৰ বন্ধুৰ ওচৰত শ্বেয়াৰ কৰি লবা ওকে বাই